জুবিন শব্দ ব্ৰহ্ম অনন্ত। মায়াবিনী ৰাতিৰ বুকুত এদিন জোন এটা খহি পৰিল। লুইতৰ পাৰৰ এজোপা নাহৰ হঠাতে শুকাই গ'ল। এটি চৰায়ে আধা আৰুৱাকৈ এৰি দিলে সুৰ। আকাশখন আগৰ দৰে নাথাকিল। ক'ৰবাত যেন এটি গভীৰ পোহৰ কমি গ'ল। ছাই হৈ শূন্যত মিলি গ'ল হৃদয়। বুকুৰ আমঠু গুচি গ'ল উভতি নহাৰ বাটেৰে। তাৰ পাছৰে পৰা সময়বোৰ অলপ বেছি বিষণ্ণ হৈ পৰিল। বৰষুণ হৈ সৰিল বিষাদবোৰ। নদীবোৰ বেদনা হৈ তেওঁ সুৰত বৈ গ'ল। বতাহে কঢ়িয়াই ফুৰিলে বহু যুগৰ স্মৃতি। কোনেও কাকো নুসুধিলে কিয়, মাথো অনুভৱ কৰি থাকিল তেওঁ নথকাৰ দুখটো কিমান গভীৰ, কিমান অসীম। জুবিন, তুমি কেৱল গীত নহয়, তুমি গাঁৱৰ পথাৰত জোনহাত নামি অহা ৰাতি, চহৰৰ ব্যস্ততাৰ মাজত হেৰাই যোৱা মানুহৰ নিশ্বাস। তুমি প্ৰথম প্ৰেমৰ লাজুক স্পন্দন, ভগ্ন হৃদয়ত নীৰৱে বৈ যোৱা চকু পানী। তুমি মানুহৰ বুকুত শিপাই থকা আবেগ। সেয়ে মানুহে কেৱল তোমাৰ গান শুনা নাছিল, মানুহে তোমাৰ মাজত নিজক বিচাৰি পাইছিল। আজি তোমাৰ গানৰ সুৰত কঁপি উঠে গছ, বন, নদী আৰু সময়। প্ৰতিটো শব্দত জাগি উঠে এখন স্নেহময় অসম, এটা সেউজীয়া সপোন। আজিও যেতিয়া শুনো ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, লাগে যেন এয়া কেৱল গীতৰ পংক্তি নাছিল, এয়া আছিল জীৱনক দিয়া তোমাৰ শিক্ষা। ধুমুহাৰ লগত নাচিব পাৰি, আন্ধাৰকো আলিংগন কৰিব পাৰি, ভাঙি পৰাৰ পাছতো আকৌ থিয় হ'ব পাৰি। সুৰৰ মাজেৰে তুমি আমাক সাহস শিকাই গ'লা। কেতিয়াবা ভাবোঁ, এতিয়া যদি তুমি হঠাতে আহি উপস্থিত হোৱা, লুইতৰ পাৰে পাৰে আকৌ গুঞ্জৰি উঠিলহেঁতেন হাজাৰ বসন্ত, নাহৰৰ ফুলবোৰে আকৌ পোহৰ বুটলিলেহেঁতেন। কিন্তু সময়ে কাকো ঘূৰাই নিদিয়ে, সময়ে কেৱল স্মৃতি এৰি যায়। আৰু স্মৃতিবোৰে ৰাতিৰ নিস্তব্ধতাত মানুহক কান্দিবলৈ শিকায়। এতিয়া প্ৰতিজাক বৰষুণৰ টোপালত তোমাৰ সুৰৰ এটোপা বিষাদ, প্ৰতিটো জোনাকী নিশাত তোমাৰ কণ্ঠৰ এফাকি পোহৰ, প্ৰতিপাহ নাহৰৰ সুবাসত এটা হেৰাই যোৱা সময়। তুমি নাই, কিন্তু তোমাৰ অনুপস্থিতি আজিও তোমাৰ উপস্থিতিৰ দৰেই গভীৰ, অদম্য, শক্তিশালী। মানুহ মৰি যায়, কিন্তু সকলো মানুহৰ মৃত্যু নহয়। কিছুমান মানুহ নদী হৈ বৈ থাকে, জোনাক হৈ জ্বলি থাকে, প্ৰাৰ্থনা হৈ মানুহৰ বুকুত বাস কৰে। তুমি তেনেকুৱাই এজন। তুমি আজিও একোজন কৃষকৰ হিয়াত, একোজন প্ৰেমিকৰ অপেক্ষাত, একোজন নিসংগ মানুহৰ চকু পানী আৰু এজাক শিশুৰ অজান সুৰত।
তুমি আজিও অসমৰ স্পন্দন। তুমিতো এজন শিল্পীতকৈ অধিক, এটা যুগৰ আত্মা। সেয়ে তোমাক হেৰুৱাৰ কথা মই ক'ব নোৱাৰোঁ, কাৰণ তুমি সকলোতে আছা। ৰ'দত, বৰষুণত, বতাহত, লুইতৰ সোঁতত, নাহৰৰ সুবাসত, হৃদয়ৰ গভীৰতম নীৰৱতা আৰু মানুহৰ বুকুত জাগি থকা প্ৰতিটো বিশুদ্ধ ভাল পোৱাত। তুমি শব্দ, হৃদয়ৰ গভীৰতাত জাগি থকা স্পন্দন। তুমি ব্ৰহ্ম, সময়, সীমা আৰু মৃত্যুক অতিক্ৰম কৰা সুৰ। তুমি অনন্ত, সময়ৰ সিপাৰে জীয়াই থকা অবিৰাম চিৰন্তন। আৰু আমি তোমাৰ গানৰ পোহৰত আজিও বাট বিচাৰি ফুৰা একোজন যাত্ৰী। জুবিন, তোমাক হেৰুৱা নহয়, তোমাক লৈয়ে আগবাঢ়ি যোৱাৰ নাম জীৱন। সপোন ৰঙৰ জীৱন তুমি আকৌ এবাৰ আহিবানে হেৰা। কিছুমান সুৰ মৃত্যুতকৈও শক্তিশালী হয়। জুবিন, তুমি আছা শব্দ হৈ, ব্ৰহ্ম হৈ, অনন্ত হৈ, আৰু আমাৰ বুকুত আজিও নিৰৱধি বাজি আছা। বাজি থাকিবা, বাজি থাকিবা। ধন্যবাদ।